এয়া আৰম্ভ কৰিব লৈছো অক্ষৰ ব্ৰহ্মযুগৰ ন নম্বৰ শ্লোকাম অনুৰাম অনুস্মতে সৰ্বস্ব ধাতাম অচিন্ত যিজনে সকলো জানে যিজন আটাইতকৈ বয়সীয়াল যিজন নিয়ন্তা যিজন অনোৎতকৈও সৰু যিজন সকলোৰে ভৰণ পোষণ কৰোতা যিজনক কোনো জৰ বস্তুৰে ধাৰণাৰে বুজিব নোৱাৰি যিজনৰ কথা চিন্তা কৰি ঢুকি পোৱা নাযায় আৰু যিজন সদায় এজন ব্যক্তি তেনে ভাৱেই পৰম পুৰুষ পৰমেশ্বৰৰ ধ্যান কৰিব লাগে তেওঁ সূৰ্যৰ দৰে উজ্জ্বল আৰু তেওঁ এই জৰ প্ৰকৃতিৰ সীমাৰ অতীত ভগৱান আটাইতকৈ বয়সীয়াল ব্যক্তি কাৰণ তেওঁই সকলোৰে আদি মূল তেওঁৰ পৰাই সকলো বস্তুৰেই জন্ম হৈছে তেওঁৱেই বিশ্বৰ পৰম নিয়ন্ত্ৰা আৰু তেওঁৱেই মানৱ সমাজৰ হৰণ পোষণ দিওঁতা আৰু শিক্ষা দেউতা তেওঁ ক্ষুদ্ৰতকৈও ক্ষুদ্ৰতম জীৱাত্মাৰ পৰিমাণ চুলিৰ আগটোৰ দহ হাজাৰ ভাগৰ এভাগ কিন্তু ভগৱানৰ পৰিমাণ ইমানেই সূক্ষ্ম যে তেওঁ আনকি সূক্ষ্ম জীৱা জীৱাত্মাটোৰ ভিতৰতো সোমাই থাকিব পাৰে সেইবাবে তেওঁক আটাইতকৈও অধিক সূক্ষ্ম বুলি কোৱা হয় পৰম তত্ব ৰূপে তেওঁ অনুাই থাকিব পাৰে আৰু আটাইতকৈ সৰু জীৱাত্মাৰ ভিতৰতো পৰমাত্মা ৰূপে সোমাই থাকি জীৱ আত্মাক নিয়ন্ত্ৰণ কৰিব পাৰে পৰম পুৰুষজন যদি ইমানেই সৰু তথাপি তেওঁ সৰ্বব্যাপী আৰু তেওঁই সকলোৰে নিয়ন্ত্ৰা তেওঁৱে সকলো গ্ৰহ মণ্ডলী ধাৰণ কৰি আছে আমি প্ৰায়ে ভাবি আচৰিত হওঁ যে এই ডাঙৰ ডাঙৰ গ্ৰহ বিলাক আলাসতে কেনেকৈ উপঙি থাকে এই কথা ইয়াত কোৱা হৈছে যে পৰমেশ্বৰে নিজৰ অচিন্তনীয় শক্তিৰ সহায়ৰে নক্ষত্ৰ পুঞ্জসমূহৰ ডাঙৰ ডাঙৰ গ্ৰহ বিলাক ধৰি ৰাখিছে এই ক্ষেত্ৰত অচিন্ত শব্দটো বৰ তাৎপৰ্যপূৰ্ণ ভগৱানৰ শক্তিক আমাৰ কল্পনাই ঢুকি নাপায় এই শক্তি আমাৰ চিন্তাৰ গণ্ডিৰ বাহিৰত আৰু সেইবাবে এই শক্তিক অচিন্ত বুলি কোৱা হৈছে অৰ্থাৎ চিন্তা কৰিব নোৱাৰা বুলি কোৱা হৈছে অৰ্থাৎ যেতিয়ালৈকে চিত্ৰ আৰু চিত্ৰ ঢৌ থাকিব তেতিয়ালৈকে তেওঁক বুজি পোৱা নাযায় মাত্ৰ চিত্ৰক অৰ্থাৎ মনক নিয়ন্ত্ৰণ কৰাৰ পাছত শেষত যি দৃশ্যমান হব সেই পৰম পুৰুষক চিন্তন বা ধ্যান কৰি থকাহে আমাৰ কাম হব লাগে এই বিষয়ত কোনেও তৰ্ক কৰিব পৰা কৰিবৰ থল নাই তেওঁ এই জৰজগতখনত সকলোতে বিয়পি আছে কিন্তু একে সময়তে তেওঁ জগতখনৰ বাহিৰতে আছে আমি এই পাৰ্থিৱ জগতখনৰ কথাকে ভাবি ওৰ নাপাওঁ অথচ এই পাৰ্থিৱ জগতখন আধ্যাত্মিক জগতৰ তুলনাত নিশ্চয় নগন্য তেনেস্থলত এই পাৰ্থিৱ জগতৰ বাহিৰত আৰু কি আছে তাক আমি কেনেকৈ জানিম অচিন্ত মানে যিটো এই পাৰ্থিৱ জগতৰ অতীত যিটোক আমাৰ যুক্তি তৰ্ক তৰ্ক আৰু দাৰ্শনিক চিন্তাই ঢুকি নাপায় যিটো কল্পনাৰো অতীত গতিকে বুদ্ধিমান লোকসকলে অদৰকাৰী তৰ্ক আৰু কল্পনা বাদ দি বেদ ভগৱত গীতা শ্ৰীমদ ভাগৱত আদি শাস্ত্ৰসমূহত যি কোৱা আছে তাকে মানি লৈ সেই শাস্ত্ৰসমূহে নিৰ্দিষ্ট কৰি দিয়া নীতিসমূহ মানি চলাই ভাল এনে কৰিলে জ্ঞানৰ উদয় হব ধ্ৰুবোৰ মধ্যে প্ৰাণ মাক পাৰম পুৰুষময় পতি দিব্যম মৃত্যুৰ সময়ত যিজনে প্ৰাণ বায়ু ভূ ভ্ৰু যুগলৰ মাজত স্থাপন কৰি যোগ বলেৰে আৰু স্মৰণ কৰাত নিজকে লাভ কৰে বেদ বিদ বদন্তি বিচন্তিঅ বিতৰাগ য়দী সন্ত ব্ৰহ্মচাৰ্যম চৰন্তি ততে পদম সংগ্ৰহেন যিসকল বেদজ্ঞ পণ্ডিত যিসকলে অংকাৰ উপাসনা কৰে আৰু যিসকল আসক্তি ৰহিত মহি তেওঁলোকে ব্ৰহ্মতত্ত্বত প্ৰৱেশ কৰিব পাৰে এনেধৰণৰ উৎকৰ্ষ লাভৰ বাবে ইচ্ছা কৰি মানুহে ব্ৰহ্মচৰ্যৰ অনুশীলন কৰে কৃষ্ণই কয় মই এতিয়া যিটো পদ্ধতিৰে মুখ্য লাভ কৰিব পাৰি সেই বিষয়ে অৰ্জুন তোমাৰ আগত সংক্ষেপে ব্যাখ্যা কৰিম বৈদিক জ্ঞান আহৰণৰ পদ্ধতি অনুসৰি ছাত্ৰসকলে সৰুৰে পৰাই সম্পূৰ্ণ ব্ৰহ্মচৰ্য পালন কৰি গুৰু গৃহত থাকি ওমকাৰ উচ্চাৰণ কৰিবলৈ লৈ চৰম নিৰাকাৰ ব্ৰহ্মযত্ৰৰ জ্ঞান আহৰণ কৰে ব্ৰহ্মচৰ্যৰ অৰ্থ কেৱল মাত্ৰ জননেন্দ্ৰিয়ৰ নিয়ন্ত্ৰণ নহয় ব্ৰহ্ম আচৰতি স্ব ব্ৰহ্মচাৰী অৰ্থাৎ বাহ্যিক স্পৰ্শক আনকি মনেৰেও ত্যাগ কৰি ব্ৰহ্মক নিৰন্তৰ চিন্তন স্মৰণেই হল ব্ৰহ্মচৰ্য যিয়ে ব্ৰহ্মৰ দৰ্শন কৰায় তাতে স্থান দি শান্ত হয় এই আচৰণেৰে সকলো ইন্দ্ৰিয় সংযম নিজে নিজে হৈ যায় সৰ্বধাৰা নিয়ম্য মন হৃদী নিৰুদ্ধি আধায় আত্মা প্ৰাণম আস্থিত যোগ ধাৰণাম সকলো ইন্দ্ৰিয়ৰ অনুভূতিৰ পৰা বিৰত থাকিব পৰাটোৱেই যোগ সাধাৰণ অৱস্থা ইন্দ্ৰীয় ৰূপত থকা দেহৰ সকলো দুৱাৰ বন্ধ কৰি থৈ মনকো হৃদয়ত বান্ধি ৰাখি প্ৰাণ বায়ু মূৰৰ শীৰ্ষ বিন্দু স্থিৰ কৰি ৰাখি যোগযুক্ত অৱস্থা এটা পাব পাৰি ইয়াত কোৱাৰ দৰে যোগাভ্যাস কৰিবলৈ হলে ইন্দ্ৰিয় সুখৰ সকলো দুৱাৰ বন্ধ কৰি দিব লাগিব যোগাভ্যাসৰ এই অৱস্থাক বোলা হয় প্ৰত্যাহাৰ বা সকলো ইন্দ্ৰিয় বিষয়ৰ পৰা ইন্দ্ৰিয়ক আঁতৰ কৰি অনা কাৰ্য চকু কাণ নাক জিভা আৰু স্পৰ্শেন্দ্ৰিয় এই পাঁচটা জ্ঞানেন্দ্ৰিয়ক সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণ কৰিব লাগে আৰু কোনো সুখ আহৰণৰ কামত লাগিবলৈ দিব নালাগে এইদৰে মনটোৱে হৃদয়ত স্থিৰ হৈ পৰমাত্মাৰ চিন্তা কৰিব লাগে আৰু প্ৰাণ বায়ু মূৰৰ শীৰ্ষ বিন্দুলৈকে লৈ যাব লাগে ওম ইতিম ব্ৰাণ স্মৰণ প্ৰয়ে পৰমাম গতিম এই যোগাভ্যাসৰ স্তৰত উপনীত হৈ আখৰ বা বৰ্ণসমূহৰ শ্ৰেষ্ঠ সংহতি ৰূপত থকা এক আক্ষৰী ওমকাৰ জপ কৰি কৰি পৰম পুৰুষ পৰমেশ্বৰৰ চিন্তাত নিমগ্ন থাকি যিজনে এই ত্যাগ কৰে তেওঁ নিশ্চিতভাৱে দিব্য ধাম লাভ কৰে স্পষ্ট ভাৱে কোৱা হৈছে যে ওমকাৰ ব্ৰহ্ম আৰু ভগৱান শ্ৰীকৃষ্ণৰ মাজত কোনো পাৰ্থক্য নাই ওমকাৰ হল ভগৱান কৃষ্ণৰ নিৰাকাৰ ৰূপ কৃষ্ণই ওম শব্দৰ ওপৰত জোৰ দিছে ওম আহম চা ওম অৰ্থাৎ সেই সত্তা মোৰ ভিতৰত আছে বাহিৰত বিচাৰিলেও পোৱা নাযায় এই ওম এই ওমেই সেই পৰমাত্ম সত্তাৰ পৰিচয় দি শান্ত হয় বাস্তৱত সেইটো প্ৰভুৰ অনন্ত নাম জপৰ বাবে সেই নামেই সাৰ্থক হয় যিটো চুটি শ্বাসত সোমাই যায় আৰু এক পৰমাত্মাকে বোধ কৰায় জপৰ বাবে সেই নামেই সাৰ্থক হয় যি পুৰুষে ও এইবুলি ইমানেই যি অক্ষয় ব্ৰহ্ম পৰিচয়ক তাৰ জগ তথা মোৰ স্মৰণ কৰি শৰীৰ ত্যাগ কৰে সেইবোৰো পৰম গতি প্ৰাপ্ত হয় বুলি ভগৱান শ্ৰীকৃষ্ণই কৈছে শ্ৰীকৃষ্ণ এজন যোগেশ্বৰ পৰম তত্বস্থিত মহাপুৰুষ আৰু সদগুৰু আছিল যোগেশ্বৰ শ্ৰীকৃষ্ণই কৈছিল যে ওম অক্ষয় ব্ৰহ্মৰ পৰিচয়ক তুমি ইয়াৰ জপ কৰা আৰু মোৰ ধ্যান কৰা প্ৰাপ্তৱান প্ৰত্যেক মহাপুৰুষৰ নাম সেইটোৱেই যাক তেওঁ প্ৰাপ্ত কৰে য'ত তেওঁ বিলয় হৈ যায় সেইকাৰণে কৃষ্ণ কৃষ্ণ জপ কৰিবলৈ নিৰ্দেশ দিয়া নাই কালক্ৰমত ভাবুকসকলে তেওঁৰ নামো জপ কৰিবলৈ আৰম্ভ কৰি দিলে আৰু নিজৰ শ্ৰদ্ধা অনুসৰি ফলো পালে যিদৰে মনুষ্যৰ শ্ৰদ্ধা য'ত থাকে তাতে ময়েই তেওঁলোকৰ শ্ৰদ্ধাক পুষ্ট কৰোঁ আৰু ফলৰ বিধানো ময়ে কৰোঁ অনন্যা সততম নিত পাৰ্থ যিজনে অনবৰতে মোকেই স্মৰণ কৰি থাকে তেওঁ মোক সহজে লাভ কৰিব পাৰে কাৰণ তেওঁ অনবৰতে ভক্তিৰে কৰা সেৱাত ব্যস্ত থাকে শ্ৰীকৃষ্ণৰ অনুসৰি এই জীৱাত্মা মনেৰে সৈতে পঞ্চগক লৈ জন্ম জন্মান্তৰৰ সংস্কাৰৰ অনুৰূপ নতুন শৰীৰ ধাৰণ কৰে অমৰ বুলি কোৱা দেৱতাও মৰণশীল ইয়াতকৈ ডাঙৰ ক্ষতি কি হব পাৰে সেই দেৱতা শৰীৰ কি কামৰ হয় যত সঞ্চিত পুণ্য সমাপ্ত হৈ যায় দেৱলোক পশুলো কীট পতংগ আদিলো ভুলোক মাত্ৰ হয় মাত্ৰ মনুষ্যই পুণ্য কৰ্ম ৰচয়িতা হব পাৰে যাৰ দ্বাৰা তেওঁ সেই পৰম ধামকো প্ৰাপ্ত কৰিব নহয় আচৰণ কৰি মনুষ্য কৰি লয় কিন্তু তেওঁ পুনৰ জন্মৰ পৰা তেতিয়ালৈকে ৰক্ষা নাপায় যেতিয়ালৈকে মনৰ নিৰোধ আৰু বিলয়ৰ সৈতে পৰমাত্মাৰ সাক্ষাৎ কৰি সেই পৰম ভাৱত নহয় শুদ্ধ ভক্ত এজনৰ বিশেষ গুণটো হল এই যে তেওঁ স্থান বা কালৰ কথা চিন্তা নকৰি আন একো লৈ মন নিদি অনবৰতে কেৱল কৃষ্ণৰে কথা চিন্তা কৰি থাকে তেনে ভক্তই যিকোনো ঠাইতে আৰু যিকোনো সময়তে সেৱা আগবঢ়াব পাৰে কিছুমানে কয় ভক্তজনে কেৱল বৃন্দাবনৰ দৰে পবিত্ৰ ঠাইত বা ভগৱানে নিজেই যত বাস কৰিছিল তেনে কোনো পবিত্ৰ নগৰতহে বাস কৰা উচিত কিন্তু এজন শুদ্ধ ভক্তই য'তেই ত'তে বাস কৰিব পাৰে আৰু তেওঁ য'তেই থাকে নিজৰ সেৱা ভক্তিৰে তাতেই বৃন্দাবনৰ পৰিৱেশ এটা গঢ়ি তুলিব পাৰে শ্ৰী অদ অদত্যই শ্ৰী চৈতন্য মহাপ্ৰভুক কৈছিল হে প্ৰভু তুমি যতেই থাকা সেয়াই বৃন্দাবন শুদ্ধ ভক্ত এজনে অনবৰতে কৃষ্ণক স্মৰণ কৰি থাকে আৰু তেওঁকেই ধ্যান কৰি থাকে এইবিলাক হ'ল শুদ্ধ ভক্তৰ গুণ আৰু তেনে এজন ভক্তৰ বাবেই ভগৱান আটাইতকৈ সহজলভ্য গীতাই আন সকলোৰে ওপৰত ভক্তি যুগত স্থান দি ভক্তি যুগকে অনুসৰণ কৰিবৰ বাবে অনুমোদন জনাইছে ভক্তিযুগীসকলে সাধাৰণতে পাঁচ ধৰণে ভক্তি কৰে প্ৰথম হল শান্ত ভক্তৰূপে দ্বিতীয় হল দাস্য় ভক্ত ৰূপে তৃতীয় হল সাক্ষে চতুৰ্থ হল বাূপে আৰু পঞ্চম হল মাধুৰ্য ভক্তৰূপে প্ৰথম শান্ত ভক্তৰূপে নিৰ নিৰপেক্ষভাৱে ভক্তি কৰা সেৱাত নিৰত থাকে দ্বিতীয় দাস্য ভক্তৰূপে এজন দাস বা ভিত্তৰ দৰে ভক্তিৰে কৰা সেৱাত ব্যস্ত থাকি তৃতীয়তে সখা ভক্তৰূপে য'ত বন্ধুৰ দৰে ভগৱানৰ প্ৰতি ভক্তি কৰি চতুৰ্থতে বাচল্য ভক্তৰূপে অৰ্থাৎ পিতৃ মাতৃৰ দৰে ভগৱানক মৰম কৰি আৰু পঞ্চমতে মাধুৰ্য ভক্তৰূপে অৰ্থাৎ ভগৱানৰ প্ৰেয়সীৰ দৰে ভগৱানক প্ৰেম কৰি এই ধৰণে ভক্ত ভক্তিযোগীসকলে ভক্তি কৰে যিকোনো এটা প্ৰকাৰে শুদ্ধ ভক্তই সদায় অনবৰতে ব্যস্ত থাকে আৰু তেওঁ পৰমেশ্বৰক সমৌলি পাহৰিব নোৱাৰে আৰু সেইবাবে তেনে ভক্তই ভগৱানক সহজে লাভ কৰিব পাৰে শুদ্ধ ভক্তই পৰমেশ্বৰক এক মুহূৰ্তও পাহৰি থাকিব নোৱাৰে আৰু পৰমেশ্বৰেও সেইদৰে তেওঁৰ শুদ্ধ ভক্ত এজনক এক মুহূৰ্তৰ বাবেও পাহৰিব নোৱাৰে মা মা উপে পুনৰ জন্ম অশ্বতম ন আপন্তি মহাত্মা নাংগতা মোক লাভ কৰা পাছত ভক্তিযোগী মহাত্মাসকল এই অস্থায়ী আৰু দুখেৰে পৰিপূৰ্ণ পৃথিৱীখনলৈ কেতিয়াও ঘূৰি নাহে কাৰণ তেওঁলোকে ইতিমধ্যে পৰম সিদ্ধি লাভ কৰিছে পুনৰ জন্ম না বিদ্যাতে পাৰ্থিৱ জগতৰ সৰ্বোচ্চ গ্ৰহটোৰ পৰা আৰম্ভ কৰি নিম্নতম গ্ৰহটোলৈ সকলো ঠাই দুখেৰে ভৰা আৰু তাতেই পুনৰ জন্ম আৰু মৃত্যু ঘটিয়েই থাকে কিন্তু সেই কুন্তি পুত্ৰ অৰ্জুন যিজনে মোৰ অনন্ত কৰিব পাৰে তেওঁ কেতিয়াও নকৰে শ্ৰীকৃষ্ণই কৈছে যে মাত্ৰ মনুষ্যই কৰ্মৰ যাৰ দ্বাৰা তেওঁ সেই পৰম ধামকো প্ৰাপ্ত কৰিব পাৰে যোৰ পৰা পুনৰাবৰ্তন পুনৰ প্রত্যাৱৰ্তন নহয় যথাৰ্থ কৰ্মৰ আচৰণ কৰি মনুষ্য দেৱতা হব পাৰে ব্ৰহ্মাৰ স্থিতি প্ৰাপ্ত কৰি লয় কিন্তু তেওঁ পুনৰ জন্মৰ পৰা তেতিয়ালৈকে ৰক্ষা নাপায় যেতিয়ালৈকে মনৰ নিয়ন্ত্ৰণ আৰু বিনাশ কৰি পৰমাত্মা সাক্ষাৎ কৰি সেই পৰম ভাৱস্থিত নহয় যি মহাপুৰুষৰ দ্বাৰা পৰমাত্মা ব্যক্ত হয় সেই মহাপুৰুষৰ বুদ্ধিও ব্ৰহ্মা নহয় কিন্তু মানুহক উপদেশ দিবৰ কাৰণে কল্যাণৰ সূত্ৰপাত বৃদ্ধিৰ কাৰণে তেওঁক ব্ৰহ্মা বুলি কোৱা হয় তাৰ পূৰ্বে সাধনা কালত বুদ্ধিয়েই ব্ৰহ্মা সাধাৰণ মানুহৰ বুদ্ধি ব্ৰহ্মা নহয় বুদ্ধি যেতিয়া ঈশ্বৰত প্ৰৱেশ কৰিবলৈ ধৰে তেতিয়াৰ পৰাই ব্ৰহ্মাৰ ৰচনা হব ধৰে যাৰ চাৰিটা সোপান মনীষীসকলে এইদৰে কৈছে প্ৰথম হল ব্ৰহ্মবিদ দ্বিতীয় ব্ৰহ্ম বৃদ্ধ তৃতীয় ব্ৰহ্ম বৃদ্ধৰিয়ান আৰু চতুৰ্থ হল ব্ৰহ্ম বৃদ্ধ বিষ্ট ব্ৰহ্মবিদ প্ৰথম ব্ৰহ্মবিদ ব্ৰহ্মবিদসকল সেই বুদ্ধি হয় যি ব্ৰহ্মবিদ বিদ্যাৰে সংযুক্ত ব্ৰহ্মবিদ দ্বিতীয়বিধ হয় তেওঁলোক হয় যাৰ বিদ ব্ৰহ্মবিদ্যাত শ্ৰেষ্ঠতা প্ৰাপ্ত হৈছে ব্ৰহ্মবিদ্ধৰিয়ান সেই বুদ্ধি হয় যাৰ সেই ব্ৰহ্মবিদ্যাত দক্ষতাই নহয় বৰঞ্চতাৰ নিয়ন্ত্ৰক সঞ্চালক হব পাৰে চতুৰ্থতে ব্ৰহ্ম হল বুদ্ধিৰ সেই শেষ পৰ্যায় যত ঈশ্বৰৰ স্বৰ প্ৰবাহিত হৈ থাকে যেতিয়ালৈকে ইয়ালৈকে বুদ্ধিৰ অস্তিত্ব আছে কিয়নো প্ৰবাহিত হোৱা ঈশ্ব এতিয়াও কৰবাত বেলেগে আছে আৰু গ্ৰহণকৰ্তা বুদ্ধিও বেলেগে আছে এতিয়া সি প্ৰকৃতিৰ সীমাতে আছে স্বয়ং প্ৰকাশ স্বৰূপ যেতিয়া বুদ্ধি অৰ্থাৎ ব্ৰহ্মা থাকে জাগৃত হৈ থাকিলে সম্পূৰ্ণ ভূত অৰ্থাৎ চিন্তনৰ প্ৰবাহ জাগৃত হৈ থাকে আৰু যেতিয়া অবিদ্য়াত থাকে তেতিয়া অচেতন হৈ থাকে ইয়াকে প্ৰকাশ আৰু অন্ধকাৰ বা ৰাত্ৰি আৰু দিন বুলি সম্বোধিত কৰা হয় ব্ৰহ্মা সেই শ্ৰেণীৰ যৱাহিত হয় তাক প্ৰাপ্ত কৰিও সৰ্বোৎকৃষ্ট বুদ্ধিত বিদ্যা যি স্বয়ং প্ৰকাশ স্বৰূপ তেওঁতে মিলায় অবিদ্যাৰ ৰা্ৰি প্ৰকাশ আৰু অন্ধকাৰৰ ক্ৰম লাগি থাকে সাধকৰ ওপৰত মায়া বলবৎ হৈ থাকে প্ৰকাশ কালত অচেতন ভূত অৰ্থাৎ জীৱ অচেতন জীৱ সচেতন হৈ যায় তেওঁ তেওঁৰ লক্ষ্যস্থান দেখিবলৈ ধৰে আকৌ বুদ্ধিৰ অন্তৰালত অবিদ্যাৰ ৰাত্ৰিৰ প্ৰৱেশ কালত সকলো ভূত অচেতন হৈ যায় বুদ্ধিয়ে নিশ্চয় একো কৰিব নোৱাৰে স্বৰূপৰ ফালে আগবঢ়াটো বন্ধ হৈ যায় এই ব্ৰহ্মাৰ দিন আৰু ৰাতি ভাল আৰু বেয়া বিদ্যা আৰু অবিদ্য়া এই দুটা প্ৰবৃত্তিৰ অৰ্থাৎ অচেতন আৰু সচেতন ৰাতিত বিলীন আৰু দিনত উৎপন্ন দুই প্ৰকাৰৰ সংকল্প মজ খালে সেই অব্যক্ত বুদ্ধিতকৈও অত্যন্ত দূৰত থকা শ্বাশ্বত আৰু অব্যক্ত ভাৱ প্ৰাপ্ত হয় যি পুনৰ কেতিয়াও নষ্ট নহয় ভূতসমূহৰ অচেতন আৰু সচেতন দুটা স্থিতিয়ে নাইকিয়া হ'লেই সেই সনাতন ভাৱ প্ৰাপ্ত হয় বুদ্ধিৰ উপৰোক্ত চাৰিটা অৱস্থাৰ পাছৰ পুৰুষ হে মহাপুৰুষ তাৰ অন্তৰালত বুদ্ধি নাই বুদ্ধি পৰমাত্মাৰ যন্ত্ৰৰ দৰে হৈ গৈছে কিন্তু মানুহক তেওঁ উপদেশ দিয়ে নিশ্চয় কৰি প্ৰেৰণা দিয়ে সেয়ে তাত বুদ্ধি থকা যেন লাগে কিন্তু তেওঁ বুদ্ধিৰ স্তৰতকৈ বহুত দূৰত আছে তেওঁ পৰম অব্যক্তভাৱত স্থিত আছে তেওঁৰ পুনৰ জন্ম নহয় কিন্তু এই অব্যক্ত স্থিতিৰ পূৰ্বত যেতিয়ালৈকে তেওঁৰ ওচৰত নিজৰ বুদ্ধি আছিল তেতিয়ালৈকে তেওঁ ব্ৰহ্মা হৈ আছে তেওঁ পুনৰ জন্মৰ পৰিধিতে আছে এই তথ্যৰ ওপৰত প্ৰকাশ কৰি যোগেশ্বৰ শ্ৰীকৃষ্ণই এই বুলি কয় সহস্ৰ যুগ পাৰন্ত অহায় ব্ৰাহ্মণ বিদু ৰাত্ৰিম যুগ সহস্ৰান্তাম তে বিদৌ জনা মানুহৰ জোখেৰে এহেজাৰ ব্ৰহ্মাৰ এটা দিন হয় আৰু তেওঁ ৰাতিটো সিমানেই দীঘল যিজনে হাজাৰ চাৰি যুগৰ ব্ৰহ্মাৰ ৰাতি আৰু হাজাৰ চাৰি যুগৰ ব্ৰহ্মাৰ দিনক সাক্ষাৎ জানে সেই পুৰুষে সময়ৰ তত্ত্বক যথাৰ্থ জানে প্ৰস্তুত শ্লোকত দিন আৰু ৰাতি বিদ্যাৰ অবিদ্যাৰ ৰূপক হয় ব্ৰহ্মবিদ্যাৰে সংযুক্ত বুদ্ধি ব্ৰহ্মাত প্ৰৱেশ কৰিবলৈ তথা ব্ৰহ্মবিধৰিকা বিদ্যাৰে সংযুক্ত বিদ্যা কাৰ্যৰত হৈ থাকে সেই সময়ত জুখি স্বৰূপৰ ফালে অগ্ৰসৰ হয় অন্তঃকৰণৰ সহস্ৰ প্ৰবৃত্তিবোৰত ঈশ্বৰীয় প্ৰকাশৰ সঞ্চাৰ হয় সেইদৰেই অবিদ্যা ৰাতি হলে অন্তঃকৰ্ণৰ সহস্ৰ প্ৰবৃত্তিবোৰত মায়াৰ দণ্ড প্ৰবাহিত হয় আৰু প্ৰকাশ আৰু অন্ধকাৰ ইয়ালৈকে সীমা তাৰ পাছত অবিদ্যাও নাথাকে বিদ্যাও নাথাকে সেই যোগীজনে কালৰ তত্বক জানিব পাৰে যে কেতিয়া অবিদ্যাৰ ৰাত্ৰি হয় কেতিয়া বিদ্যাৰ দিন হয় কালৰ প্ৰভাৱ কলৈকে আছে অথবা সময়ে কলৈকে পিছ লয় প্ৰাৰম্ভিক মনীষীসকলে অন্তকৰ্ণক চিত্ৰ বা কেতিয়াবা মাত্ৰ বুদ্ধি বুলি সম্বোধন কৰিছিল কালান্তৰত অন্তঃকৰণৰ বিভাজন মন বুদ্ধি চিত্ৰ আৰু অহংকাৰ এই চাৰিটা প্ৰমুখ ৰূপত ভাগ কৰা হল তেনেকুৱা অন্তঃকৰণৰ প্ৰবৃত্তিবিলাকো অনন্তিৰ অন্তৰালতে অবিদ্যাৰ ৰাতি হয় আৰু সেই বুদ্ধিতে বিদ্যাৰ দিনো হয় এইটোৱেই ব্ৰহ্মাৰ ৰাতি আৰু দিন সংসাৰূপী ৰাতিত সকলো জীৱ চেতন হৈ থাকে প্ৰকৃতিক বিচৰণ কৰি থকা তেওঁলোকৰ বুদ্ধিয়ে সেই প্ৰকাশ স্বৰূপক দেখা নাপায় কিন্তু যুগৰ আচৰণ কৰা যোগীজন ইয়াত জাগৃত হয় আৰু স্বৰূপৰ ফালে আগবাঢ়ে যেনেকৈ বিদ্যাৰে সংযুক্ত বুদ্ধি কুসংগ পালে অবিদ্যাত পৰিণত হৈ যায় পুনৰ সুসংগৰে বিদ্যাৰ সঞ্চাৰ সেই বুদ্ধিতে হয় এই উঠা নমা অন্তিম পৰ্যন্তলৈকে চলি থাকে পূৰ্ণতাৰ পাছত বুদ্ধিও নাথাকে ব্ৰহ্মাও নাথাকে না দীঘলীয়া না ৰাতি থাকে দীঘলীয়া ৰাতি থাকে না দিন এইটো হ'ল ব্ৰহ্মাৰ দিন ৰাতি ৰূপক হাজাৰ বছৰৰ দীঘলীয়া ৰাতি ৰাতিও নাথাকে বা নতুবা হাজাৰ চতুৰ যুগৰো দিনো নাথাকে আৰু চাৰিমুখৰ ব্ৰহ্মাও নাথাকে বুদ্ধিৰ উপৰোক্ত চাৰিটা ক্ৰমিক অৱস্থা হ'ল ব্ৰহ্মাৰ চাৰিমুখ আৰু অন্তঃকৰণৰ চাৰিটা মুখ প্ৰবৃত্তিবোৰেই হ'ল চাৰি যুগ ৰা্ৰী আৰু দিনে প্ৰবৃদ্ধিবোৰে হল যি পুৰুষে ইয়াৰ ভেদক তত্ত্ব সহকাৰে জানে সেই যোগীজনে কালৰ ভেদকো জানে আৰু কালে কলৈকো লৈ যায় আৰু কোন পুৰুষ উম কালতকৈ অতীত হৈ যায় ৰাতি আৰু দিন অবিদ্যা আৰু বিদ্যাত হব পৰা কা কাৰ্য বিলাকৰ কথা যোগেশ্বৰ শ্ৰীকৃষ্ণই পৰৱৰ্তী শ্লোকত কব আজিলৈ ইমানেই